ৰাহা জননীৰ গুণ গৰিমাৰে উৎফাসিত বাৰপূজীয়া সাহিত্যৰ সৌৰভেৰে উজ্জীৱিত পাছু ৰজা সমন্বয় অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক অধিৱেশনৰ আজি তৃতীয় দিন। তৃতীয় দিনৰ কাৰ্যসূচী অনুসৰি পুৱা অনুষ্ঠিত বুৰঞ্জী সন্মিলন, ইয়াৰ পাছতে চহকী অসমীয়াৰ চহকী সংস্কৃতিৰে ভৰপূৰ বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰাৰে মুখৰিত বাৰপূজীয়াৰ চৌদি। বৰ অসমৰ ভেটিগড় সূতা চাউলুং চুকাফাৰ প্ৰতিমূৰ্তি সাজি পৰিভ্ৰমণ, হাতত হেংদাং লৈ প্ৰতীকী লাচিত ওলাই আহিল শোভাযাত্ৰাত, বিয়ানাম ভাওনা বিহু গায়ন বায়ন তথা বৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সংস্কৃতি উদ্ভাসিত হ'ল বাৰপূজীয়াৰ ৰাজপথত। চিৰ চেনেহীমূৰ ভাষা জননী বিশেষ বাহনক সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা। অসম সাহিত্য সভাৰ প্ৰতি অতীতত থকা মৰম চেনেহ আৰু যিটো আগ্ৰহ সেই পৰিমাণ দুগুণে বৃদ্ধি পাব, আৰু অসম সাহিত্য সভাই যাতে কেৱল অসমৰ ভৌগোলিক পৰিসীমাৰ ভিতৰতে আবদ্ধ নেথাকি সমগ্ৰ ভাৰতবৰ্ষত তথা পৃথিৱীৰ মঞ্চলৈ বা দিশলৈ আগুৱাই যাব পাৰে তাৰ বাবে আমি এই পবিত্ৰখনৰ সকলৰ পৰা সহযোগিতা কামনা কৰিছোঁ। লোক সংস্কৃতিৰে ভৰপূৰক শোভাযাত্ৰাৰ পিছতেই অনুষ্ঠিত হ'ল হোমেন বৰগোহাঁই সোঁৱৰণী মুকলি সভা, কিন্তু দুৰ্ভাগ্যজনকভাৱে সভাত অংশ ল'বলৈ নাহিল ৰাইজ সাহিত্য সভাৰ প্ৰতিনিধি। শ শ খালী চকীৰ সন্মুখতে ভাষণ দিলে সাহিত্যিকসকলে। তিনিদিন ধৰি প্ৰতিখন সভাতে মঞ্চৰ অতিথিতকৈ কম মানুহ বহিল প্ৰেক্ষাগৃহত, বিপৰীতে সন্মুখৰ বাণিজ্য মেলাত ভিৰ সমাগম। মুকলি সভা উদ্বোধন কৰি অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ধ্ৰুৱজ্যোতি বৰাই মন্তব্য আগবঢ়ালে এনেদৰে। আপোনালোকে মন কৰিছে যে উপস্থিতি খুব হেৰেঙা, গতিকে মই এটা কথা কৈছোঁ যে আজিকালি স্বতঃস্ফূৰ্ততাৰ ওপৰত নিৰ্ভৰ কৰিলে নহ'ব, উপস্থিতি যাতে হয়, স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলক যাতে ইয়াৰ লগত সংযুক্ত কৰিব পাৰি তাৰ বাবে তেনেকুৱা ধৰণৰ ব্যৱস্থা হাতত ল'ব লাগিব, কাৰণ তেওঁলোকেই মূল শ্ৰোতা আৰু তেওঁলোকে আটাইতকৈ গুৰুত্বপূৰ্ণ শ্ৰোতা, সেই দিশটো আমি চাব লাগিব। এই মূল সভাতে অংশ ল'লে অসম চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত দাসে। বিশিষ্ট অতিথি হিচাপে অংশ ল'লে উৰিষ্যাৰ সংস্কৃত পণ্ডিত ডক্টৰ সম্পদানন্দ মিশ্ৰই। আসাম কা যো সাহিত্য হে, যো প্ৰকৃষ্ট সাহিত্য হে, শংকৰদেৱ মাধৱ কন্দলী জী জিস প্ৰকাৰ কা যোগদান হে ইয়াত আৰু বৰ্তমান মে ভি যো লোক সাহিত্য কি ৰচনা কৰতে হে, তো ই সাহিত্য কা অধ্যয়ন আসাম কে যো যুৱা পিঢ়ি হে ও অৱশ্য কৰে, উচে সিখে আৰু সংস্কৃতি সাহিত্য সমাজ মে সংস্কাৰ সম্পন্ন বনে। মূল সভাৰ পাছতে অনুষ্ঠিত সাংবাদিক সন্মিলন আৰু সম্বৰ্ধনা অনুষ্ঠান, আনহাতে সন্ধিয়া অনুষ্ঠিত সাংস্কৃতিক সন্মিলন। স্বাভাৱিকতে বৰ্তমান জ্ঞান চৰ্চাৰ থলীলৈ পৰিণত হৈছে বাৰপূজীয়াৰ অধিৱেশন থলী, কিন্তু সাহিত্য সভাত মেলামুখী প্ৰৱণতা গঢ় লৈ উঠা প্ৰসংগক লৈও উঠিছে বহু প্ৰশ্ন। দেৱজিৎ কণ্ডন আৰু মিতালী দেৱীৰ সহযোগত নিউজ ডেস্ক প্ৰাগ নিউজ।